শিবসাগরে বন্যা ভাঙন প্রতিরোধে দুশো কোটির অনুমোদন অনুমোদনের আশ্বাস মন্ত্রী পিজুষ হাজরিকার রবিবার রাতে দিসাংমুখ গড়ভাঙা রৌমারি সুইস গেট এলাকা ঘুরে দেখলেন মন্ত্রী পীযুষ হাজরিকার তখনই তিনি ভাঙনে কুড়ি কিলোমিটার অংশের মেরামতির জন্য দুশো কোটি টাকা অনুদানের আশ্বাস দেন আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ যিটো মথাউৰি আছে সেই মথাউৰিটোত যি ছখন টুটেল চুইচ গেট আছে ছখন সেই ছখন চুইচ গেটৰ ভিতৰত এখন এইবাৰ ভাগি গৈছিলে আটাইতকৈ ডাঙৰ যিখন দৰিকাৰ পৰা পানী ওলাই যোৱা ডাইৰেক্ট খুঁটিটোৰ ছুইচ গেটখন এইবাৰ ভাগি গৈছিলে দৰিকাৰ পৰা পানী ওলাই যোৱা মূল চুইচ গেটখন ভাগি যোৱাৰ কাৰণে এইবাৰ গোটেই আমাৰ কৰ্পুৰ মোজাটো প্লাৱিত হৈ আছিলে সেইকাৰণে মই লগে লগে মন্ত্ৰীক জনাইছিলোঁ যে আমাৰ ইয়াত এনেকুৱা এটা দুৰ্ঘটনা ঘটিছে আৰু তেতিয়া লগে লগে তেওঁ কৈছিলে যে মই নিজে চাবলৈ যাম সেইকাৰণে আজি চাবলৈ আহিছিলে মই অফলা বিশ্বংমুখলৈ আগতেও কেইবাবাৰো আহিছোঁ অৰা শহনীয়া ৰিচু আছে আমি এ ডি বিত প্ৰায় দুইশ কোটি টকাৰ এষ্টিমেট ইতিমধ্যে দিছোঁ এই বিষয়ে যোৱাকালিও মই মিটিঙত ইঞ্জিনিয়াৰসকলৰ লগত মিলিত হৈছিলোঁ মই ভাবোঁ যে এ ডি বিৰ পৰা আমি জুলাই মাহত এই ধনৰাশি চেংচন পাম আৰু চব সকলো আমি এষ্টিমেট ইতিমধ্যে বনালোঁ আমাৰ চি ডাব্লিউ চিৰ ক্লিয়াৰেঞ্চো হ'ল গতিকে সকলোখিনি ঠিকে ঠাকে থাকিলে ডিচেম্বৰ মাহত আমি অকল শিৱসাগৰ সমষ্টিৰ গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে দুইশ কোটি টকা খৰচ কৰিম